মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত যোৱা এঘাৰ এপ্ৰিল দুহেজাৰ একৈছ তাৰিখে অনুষ্ঠিত হৈ যোৱা দশম শ্ৰেণীৰ আছাম অলিম্পিয় পৰীক্ষাৰ গণিতৰ যিসমূহ প্ৰশ্ন আহিছিল তাৰে মই কেইটামান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত মই তোমালোকক সমাধান কৰি দেখুৱাম প্ৰথম বলা আমি গণিতৰ একেবাৰে যিফটি এইট নাম্বার যুয়েশন আছে এই মানে ডি সিজ তোমালক দেখো এ বি সি ডি চারিটা সিজ আসিল তাদের মানে ডি সিজর ফিফটি এইট নাম্বার যে কোয়েশন আছে ডি সিজর এ সিজত এই কুয়েশনটা বেলেগ্রাম্বারত থাকবে বি বেলেগ একটা নাম্বার সি বেলে নাম্বার সো এই ডি সিজর হয় কয়েশনটা তোমালোকে চাবা যি সকলে এ সিজ বা বি সিজ বা সি সিজ পাইছা পাইছিলা তোমালোকেও এই তোমালোকে চাব পাৰা কুৱেশ্যনটো চালে তোমালোকে গম পাই যাবা চোৱা কুৱেশ্যনটো আমাৰ কি আছিল ইফ এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স মাইনাছ থ্ৰী পি ইকুৱেল জিৰ' এণ্ড এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ পি ইকুৱেল জিৰ' হেভ এ কমন ৰুট দেন ফাইন দ্য পচিবল ভেলুজ অফ পি তার এই যে দুটা আমা কেটিক ইকুয়েশন দিয়া আছে এই দুটা কোয়াড্রেটিক ইকুয়েশনৰ এটা মানে কমন এটা রুট আছে সাধাৰণ এটা রুট আছে যদি হেতৰ দুটা এই দুটা কোয়াড্রিক ইকুয়েশনের এটা কমন রুট থাকে তেনে এই পিৰ র পসিবল ভ্যালু কি পাৰে ওয়ান নাম্বারত দিয়ে আছে 0, কমা 16 দুই নম্বৰ দি আছে জিৰ' কমা মাইনাছ এইট্টি ওৱান বাই ছিক্সটিন তিনি নম্বৰ দি আছে জিৰ' কমা এইট্টি ওৱান বাই ছিক্সটিন আৰু চাৰি নম্বৰ দি আছে জিৰ' কমা টুৱেণ্টি চেভেন বাই ছিক্সটিন অসমীয়াত যদি আমি কুৱেশ্যনটো চাওঁ এনেকুৱা যদি এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স মাইনাছ থ্ৰী পি ইকুৱেল জিৰ' আৰু এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স প্লাছ পি ইকুৱেল জিৰ' এটা মানে এই দুয়োটা সমীকৰণৰ এটা সাধাৰণ মূল থাকে যদি এই দুয়োটা সমীকৰণৰ এই দুয়োটা দীঘাত সমীকৰণৰ যদি এটা সাধাৰণ মূল থাকে তেন্তে পিৰ সম্ভাব্য মান উলিওৱা তেন্তে পিৰ সম্ভাব্য মান কোনটো হ'ব পাৰে এক নম্বৰ এইটো অপশ্যন আছে দুই নম্বৰ এইটো তিনি নম্বৰ এই টু আৰু চাৰি নম্বৰ এইটো আছে চ' ইয়াত তোমালোকে কি দিলা জানানে তোমালোকে পৰীক্ষাকেইটা কি দিলা ইয়াৰ শুদ্ধ উত্তৰটো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এই চাৰি নম্বৰটো জিৰ' কমা টুৱেণ্টি ছেভেন বাই ছিক্সটিন এতিয়া বহুতৰে মনত প্ৰশ্নটো আহিব পাৰে যে এইটো কেনেকৈ হ'ল শুদ্ধ মই তোমালক ইয়াৰ সমাধানটো কৰি দেখুৱাই দিছো আমি প্ৰথমতে বলা এই দুটা আমি সমীকৰণ লৈ লম আমাৰ এই এক্স স্কোৱেৰ প্লাস সিক্স মানে কেনেকৈ কৈ কমা টুয়েণি সেভেন হব ইয়াৰ হবো মই আনসারটা দেখুৱাই এই ইকুয়েশনটি এই সমীকৰণটো আমি লিখিলোঁ এক্স স্কোয়ার প্লাস সিক্স এক্স মাইনাস থ্রি পি ইকুয়াল জিরো আমি এক নম্বর সমীকরণগুলি এক্স জিৰ' আৰু এইটো আমি দুই নম্বৰ সমীকৰণ বুলি দিলোঁ এতিয়া আমি যদি এই দুইটা সমীকৰণ যদি আমি যোগ কৰোঁ তাৰমানে ওৱান প্লাছ টু ছৰি যদি আমি মাইনাছ কৰোঁ এই দুয়োটা যদি সমীকৰণ আমি মাইনাছ কৰোঁ তেতিয়াহ'লে ইয়াত কি হ'ব এইটো মাইনাছ হৈ যাব এইটো প্লাছ হৈ যাব আৰু এইটো মাইনাছ হৈ যাব চ' এইটো আৰু এইটো কেঞ্চেল হ'ব তাৰমানে জিৰ' হ'ব আৰু এই দুটা কি হ'ব ছিক্স এক্স থ্ৰী এক্স এইটো হ'ব আমাৰ নাইন এক্স আৰু এইটো মাইনাছ থ্ৰী পি আৰু এইটো মাইনাছ পি মাইনাছ ফ'ৰ পি ইকুৱেলছ টু জিৰ' চ' ইয়াৰ পৰা আমি পিৰ ভেলু কিমান পাম এইটো আমি এনেকৈ লিখিব পাৰোঁ যে নাইন এক্স ইকুৱেলচ টু ফ'ৰ পি ফ'ৰ পিটো আমি এইফালে লৈ আহিলোঁ বা আমি এনেকৈও লিখিব পাৰোঁ যে ফ'ৰ পি ইকুৱেলচ টু নাইন এক্স আৰু ইয়াৰ পৰা আমি কি পাম পি ইকুৱেলচ টু পাওঁ আমি নাইন এক্স বাই ফ'ৰ ধৰা আমি এইটো তিনি নম্বৰ বুলি দি থলোঁ এতিয়া আকৌ আমি কি কৰিম জানানে এতিয়া আমি আকৌ এই সমীকৰণটো লিখি লওঁ এই দুইটা সমীকৰণ এক্স স্কুৱাৰ প্লাছ ছিক্স এক্স মাইনাছ থ্ৰী পি এইটো ইকুৱেলছ টু জিৰ' এইটো আমাৰ এক নম্বৰ সমীকৰণ আছিল আৰু এই সমীকৰণটো যিটো আছিল এই সমীকৰণটোৰ লগত তাৰমানে এই দুই নম্বৰ সমীকৰণটোৰ লগত আমি কি পূৰণ কৰি দিম জানানে আমি এটা থ্ৰী পূৰণ কৰি দিম দুই নম্বৰ সমীকৰণৰ লগত আমি থ্ৰী পূৰণ কৰিম কিয় থ্ৰী পূৰণ কৰিম ইয়ে এই থ্ৰী পি আৰু ইয়াত পি আছে ইয়াত যদি আমি দুই নম্বৰ সমীকৰণত যদি আমি থ্ৰী পূৰণ কৰোঁ তেন্তে এইটো থ্ৰী পি হ'ব আৰু এইটো আমাৰ তেতিয়াহ'লে নাইকিয়া হৈ যাব ছ আমাৰ তাত এক্সৰ ভেলুটো আমি পাম সেইকাৰণে আমি থ্ৰী মাল্টিপ্লাই কৰিছোঁ যদি আমি ইয়াৰ লগত এই দুই নম্বৰ সমীকৰণটোৰ লগত যদি আমি থ্ৰী মাল্টিপ্লাই কৰোঁ তেতিয়াহ'লে ইয়াত এক্স স্কোৱাৰ আছে এইটো হৈ যাব থ্ৰী এক্স স্কুৱেৰ মাইনাছ থ্ৰী এক্স আছে এইটো মাইনাছ কি হ'ব তিনি তিনিগুণ ন এইটো নাইন এক্স হৈ যাব তাৰপিছত ইয়াত প্লাছ আছে আৰু ইয়াত ওৱান আছে যিহেতু থ্ৰী পি থ্ৰী পি আৰু ইকুৱেলছ টু জিৰ'ৰ লগত থ্ৰী মাল্টিপ্লাই কৰিলে জিৰ' হ'ব ধৰা এইটো আমি দিলোঁ চাৰি নম্বৰ এটা সমীকৰণ আৰু এই দুইটা সমীকৰণ এই দুটা চোৱা থ্ৰী পি মাইনাছ থ্ৰী পি প্লাছ থ্ৰী পি গতিকে আমি যদি প্লাছ কৰি দিওঁ তাৰমানে সমীকৰণ ওৱান প্লাছ ফ'ৰ যদি আমি কৰোঁ তেতিয়াহ'লে আমি কি পাম এই দুটা কেনচেল হৈ যাব নহয়নে আৰু এইটা প্লাছ কৰিলে আমাৰ ভাবোঁ ফ'ৰ এক্স স্কুৱেৰ আৰু মাইনাছ এই দুটা কৰিলে আমি কিমান পাম মাইনাছ নাইন এক্স আছে প্লাছ ছিক্স আছে এইটো হ'ব মাইনাছ থ্ৰী এক্স ইকুৱেলচ টু জিৰ' চ' ইয়াত যদি আমি এক্স কমন লওঁ এক্স কমন ল'লে ইয়াত কি থাকিব ফ'ৰ এক্স মাইনাছ থ্ৰী ইকুৱেলছ টু জিৰ' ছ' আমি ইয়াৰ পৰা চাওঁ যে আইডাৰ আমি কি পাম এক্স ইকুৱেলছ টু আমি জিৰ' পাম আৰু আমি এইটো ফ'ৰ এক্স মাইনাছ থ্ৰী ইকুৱেল টু আমি জিৰ' পাম চ' আমি ইয়াৰ পৰা কি পাম এক্স ইকুৱেল টু পাম আমি থ্ৰী বাই ফ'ৰ চ' আমি এক্সৰ ভেলু দুটা পালোঁ এক্সৰ ভেল্যু জিৰ' পাইছোঁ আৰু এক্সৰ ভেলু থ্ৰী বাই ফ'ৰো পাইছোঁ এতিয়া ইয়াত এই এক্সটোত এক্সৰ ঠাইত আমি এবাৰ জিৰ' বহুৱাম আৰু এবাৰ থ্ৰী বাই ফ'ৰ বহুৱাম চ' থ্ৰী এমপ্লাইজ যদি আমি এক্স ইকুৱেল যদি আমি এক্স ইকুৱেল যদি আমি জিৰ' বহাওঁ তেতিয়া কি হ'ব পি ইকুৱেলছ টু আমি এই থ্ৰী নম্বৰত যদি বহাওঁ ছ' এক্সৰ জেগাত আমি জিৰ' বহাম নাইন টু জিৰ' বাই ফ'ৰ তাৰমানে এইটো জিৰ' হৈ যাব ঠিক আছে আৰু আমি যদি এক্স ইকাল যদি আমি থ্রি বাই ফোর বহু এক্স ইকল যদি আমি থ্রি বাই ফোর বহু এই তিন নম্বর আমি তিন নম্বৰ সমীকরণটা কি পাম পি টু আমি নাইন ইন্টু এক্সর আমি কি বহাম থ্রি বাই ডিভাইডেড বাই সো কি হব আমাৰ এই মাল্টিপ্লাই তলত ফোর আছে আর এই ফোর আর সো হব ইন্টু 1 বাই 4 তার মানে ইকলস টু টুয়েন্টি সেভেন ইন্টু ওয়ান টুয়েনটি সেভেন হোস আমি কি পাইছো আমি ইয়া পির ভ্যালু 0 পাইছো আর আমি পির ভ্যালু কিমান পাইছো বাই পাইছো সো আমার পিৰ সম্ভাব্য মান কি হব আমার পিৰ সাম্ভাব্য মান হব কমা এই জিরো ভ্যালু আমি পাইছো আর ইয়াত পাইছো পিৰ ভ্যালু আমি 27 সেভেন বাই সো আমার এই অপশনটা কত আমার এই আছে এই চারি জিরো কমা আমার এই প্রশ্নটার শুদ্ধ অপশনটি হব আমার এই চারি নম্বৰটো আশা করছো তোমালে বুজি পালা যদি বুঝি নপাও মোকেন্ট কৰিবা এতিয়া বলে আমি নেক্সট ফিফটিনাইন নম্বর কুয়েশনটা চাও ফিফটি নাইন কি আছে চা এসার কি দিয়া আছে ইফ দ্য পি এক্স এক্স পি হেজ এ দ্য ভেলু অফ পি ইজ গ্ৰেটাৰ দেন টু বুলি কৈছে আৰু ইয়াৰ এই ষ্টেটমেণ্টটোৰ ৰিজন দিছে যে দ্য কুয়ড্ৰেটিভ ইকুৱেচন এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল জিৰ' হেজ ৰিয়েল এণ্ড ডিষ্টিং ৰুটচ ই পি স্কুৱাৰ মাইনাছ ফ'ৰ এচি ইজ গ্ৰেটাৰ দেন জিৰ' আৰু এই এই আমি এই চৰ্তটো আমি জানো যে বি স্কোৱাৰ মাইনাছ ফ'ৰ এচি যদি গ্ৰেটাৰ দেন জিৰ' হয় তেতিয়াহ'লে এটা ইকুৱেচনৰ কি থাকে ৰিয়েল ৰুট থাকে আৰু ডিষ্টিংক হয় এতিয়া চাৰিটা অপশ্যন কি কি আছে আমাৰ হুইচ অফ দ্য ফলিং ইজ কাৰেক্ট নাম্বাৰ ওৱান বথ এণ্ড আৰ আৰ কাৰেক্ট দুইটাই কাৰেক্ট বুলি কৈছে এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ আৰ ইয়াৰ যিটো আৰ আৰ যিটো ব্যাখ্যা দিয়া আছে সেইটো এৰ মানে শুদ্ধ ব্যাখ্যা বুলি কৈছে আৰু দুই নম্বৰ দি আছে বৌথ এ এণ্ড আৰ আৰ কাৰেক্ট এণ্ড আৰ ইজ নট দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ নাম্বাৰ থ্ৰী দি আছে এ ইজ কাৰেক্ট বাট এ আৰ ইজ নট কাৰেক্ট এ ইজ নট কাৰেক্ট বা আৰ ইজ কাৰেক্ট আৰু অসমীয়াত যদি আমি প্ৰশ্নটো চাবলৈ যাওঁ এনেকুৱা হয় যে নিশ্চিতকৰণ এই এছাৰচন সমীকৰণ পি এক্স স্কোৱাৰ প্লাছ ফ'ৰ এক্স প্লাছ পি ইকুৱেল জিৰ'ৰ মূলকেইটা বাস্তৱ আৰু ভিন্ন হয় তেন্তে পিৰ মান দুইতকৈ ডাঙৰ বুলি কৈছে কাৰণ ৰিজন দিছে দীঘাত সমীকৰণ এ এক্স স্কোৱেৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল জিৰৰ মূলকেইটা বাস্তৱ আৰু ভিন্ন যদি বি স্কুৱাৰ মাইনাছ ফ'ৰ এছ চি ইজ গ্ৰেটাৰ দেন জিৰ' তলৰ কোনটো শুদ্ধ নম্বৰ ওৱান এ আৰু আৰ দুয়োটাই শুদ্ধ আৰু আৰ হ'ল এৰ শুদ্ধ ব্যাখ্যা এ আৰু আৰ দুয়োটাই শুদ্ধ আৰু আৰটো এৰ শুদ্ধ ব্যাখ্যা নহয় এ তিনি নম্বৰ এ সত্য কিন্তু আৰ অসত্য আৰু চাৰি নম্বৰত আছে এ অসত্য কিন্তু আৰ সত্য আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এই চাৰি নম্বৰটো তাৰমানে এ হৈছে অসত্য এই এটো অসত্য কিন্তু আৰ সত্য এই আৰটো সত্য এতিয়া কেনেকৈ সত্য অসত্য হ'ল আমি চাওঁ ব'লাচোন এতিয়া চোৱা আমাৰ এই যিটো সমীকৰণ আছে এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল জিৰ' এই সমীকৰণটোৰ এটা মানে বাস্তৱ আৰু ডিষ্টিংক্ট মানে ৰুট থাকে যদি বি স্কোৱাৰ মাইনাছ ফ'ৰ এছ ইছ গ্ৰেটাৰ দেন জিৰ' হয় যদি আমি এই চৰ্তটো আমি যদি ইয়াত প্ৰয়োগ কৰোঁ এই সমীকরণট যদি প্রয়োগ করো ইয়াত আমাৰ এ কিমান হয় এ হয় পি এক্স স্কোয়ার যুক্ত হক পি আৰু বি কিমান হয় আমার এক্সর যার হোক ফোর আৰু সি কিমান হয় আমাৰ পি হয় নয় সো আমি ইয়াত যদি চাও বি স্কোয়ার মাইনাস ফোর এ সি ইজ গ্রেটার দেন জিরো সো বি স্কোৱাৰ বুলি কলে আমি এই ফোর স্কোৱাৰ কৰিম এইটা হোক সিক্সটিন মাইনাস ফোর ইন্টু এ এ মানে পি আৰু ইন্টু সি সি মানে পি ইজ গ্রেটার দেন জিরো সো কিমান হব সিক্সটিন মাইনাস এটু ফোর আৰু পি স্কুৱেৰ ইজ গ্ৰেটাৰ দেন জিৰ' চ' ইয়াত যদি আমি ফ'ৰ কমন লওঁ ফ'ৰ আমাৰ কমন আহি গ'ল ফ'ৰ কমন অহাৰ পিছত আমাৰ ইয়াত কি থাকিল ফ'ৰ মাইনাছ পি স্কুৱেৰ ইজ গ্ৰেটাৰ দেন জিৰ' তাৰপিছত আমাৰ আমি এই যদি ফ'ৰটো ইফালে লৈ যাওঁ তেতিয়াহ'লে এইটো আমাৰ জিৰ'য়ে হৈ যাব চ' আমি কি লিখিব পাৰিম ফ'ৰ মাইনাছ পি স্কোৱাৰ ইজ গ্ৰেটাৰ দেন জিৰ' লিখিব পাৰিম তাৰপিছত আমি ফ'ৰ ইজ গ্ৰেটাৰ দেন আমি মাইনাছ পি স্কোৱাৰটো এইফালে যদি লৈ যাওঁ আমাৰ পি স্কোৱাৰ হৈ যাব বা এইটো আমি এনেকৈও লিখিব পাৰোঁ যে পি স্কুৱেৰ ইজ লেছ দেন ফ'ৰ হয়নে এইটো তোমালোকে ফ'ৰটো ইয়াত গ্ৰেটাৰ গতিকে এইটো এনেকৈ এইফালে লিখিলোঁ তাৰপিছতে যদি আমি পিৰ ভেলু উলিয়াওঁ পিৰ ভেলু যদি আমি উলিয়াব যাওঁ তেতিয়াহ'লে ইয়াৰ কি হ'ব প্লাছ মাইনাছ ৰুট অভাৰ ফ'ৰ হ'ব তাৰমানে আমাৰ পি কিমান হ'ব পি ইজ লেছ দেন প্লাছ মাইনাছ টু যিহেতু আমি পিৰ ভেলুটো ল'ম গতিকে আমি পিৰ ভেলুটো যদি লওঁ আমাৰ নিগেটিভ হেৰিটো নাথাকিব চ' আমাৰ ইয়াত থাকিল টু হয়নে চ' ইয়াত কি দেখিছা আমাৰ কুৱেশ্যনত কি আছিল যে পিৰ ভেলুটো আমাৰ টুতকৈ ডাঙৰ বুলি দিছিল হয়নে পিৰ ভেলুটো টুতকৈ গ্ৰেটাৰ হ'ব বুলি দিছিল কিন্তু আমি ইয়াত কি ভেলু পালোঁ যে পিৰ ভেলুটো টোতকৈ সৰু গতিকে আমাৰ চোৱা ইয়াত তেতিয়াহ'লে আমাৰ এইটো ইয়াত যিটো দিয়া আছিলে পি ইজ গ্ৰেটাৰ দেন টু তেতিয়াহ'লে এইটো শুদ্ধ নে এই ষ্টেটমেণ্টটো শুদ্ধ হৈছেনে নাই হয় আমি কি পালোঁ পি ইৰ ভেলুটো টোতকৈ আমি সৰু ভালোঁ গ্ৰেটাৰ নহয় গতিকে এইটো অশুদ্ধ কিন্তু এইটো শুদ্ধ হয় ছুদ্ধ আৰু এইটো শুদ্ধ গতিকে সেইকাৰণে আমি চাৰি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব যে এ অসত্য হয় এ অসত্য কিন্তু আৰ সত্য আশা করছি তোমালকে বুঝি পালা নুগুজলে কমেন্ট করিবা নেক্সট বলা আমি 60 নাম্বার কুয়েশনটা নাম্বার 60 কয়েশন কি আইছিল সো ইফ পি কিউ এন্ড আর আর ইন অ্যারেথমেটিক প্রোগ্রেশন দা ভ্যালু অফ দিস ইকুয়ালস টু কি হব তার যদি অসমে যদি কো প্রশ্নটা যদি পি কিউ আৰ সামন্তৰ প্ৰগতিত থাকে আৰু সামন্তৰ প্ৰগতিত থাকে তাৰমানে পি কিউ আৰ যদি সামন্তৰ প্ৰগতিত থাকে তেন্তে এই ইয়াৰ ভেলুটো কিমান হব তাৰমানে পি প্লাছ টু কিউ মাইনাছ আৰ হল ইন্টু টু কিউ প্লাছ আর মাইনাস পি হল ইন্টু পি প্লাস টু কিউ প্লাসর মানটা কি আমার অপশনব দিয়ে আছে এক নম্বর থ্রি পি কিউ দুই নম্বৰ দি আছে ফোর পি কিউ আছে এইট পি কিউ আর চারি আছে সিক্সটিন পি কিউআর ইয়ার শুদ্ধ উত্তৰটো কি বুলি দিলা পৰীক্ষা এই হব এই চারি নম্বৰটো টু পি কিউ বলাচন এই আনসারটা কেনকা আমি আমাক আমার কয়েশন যেহেতু দিয়াই আছে যে পি কিউ আছে হয়নে যিহেতু পি কিউ আৰ সামন্তত প্ৰগতিত আছে গতিকে আমি কি লিখিব পাৰোঁ যে টু কিউ ইকুৱেলচ টু আমি পি প্লাছ আৰ লিখিব পাৰোঁ নহয়নে আৰু ইয়াত আমি ধৰা আমি কিউটোক আমি এ বুলি ধৰিছোঁ কিউটোক আমি যদি এ বুলি ধৰোঁ তেন্তে পি কিমান হ'ব এ মাইনাছ ডি হ'ব আৰু আৰ কিমান হ'ব এ প্লাছ ডি হ'ব ইয়াত ডি কি হয় ডি হৈছে কমন ডিফাৰেঞ্চ বা সাধাৰণ যিটো পাৰ্থক্য কমন ডিফাৰেঞ্চ কমন ডিফাৰেঞ্চ এতিয়া আমি যদি এই হেৰিটো লওঁ এই মানটো যদি লওঁ আমি তাৰমানে পি পি প্লাছ টু কিউ মাইনাছ আৰ তাৰপিছত আমাৰ আছে টু কিউ প্লাছ আৰ মাইনাছ পি আৰু আমাৰ আছে পি প্লাছ টু কিউ প্লাছ আৰ ইয়াৰ ভেলুটো উলিয়াব লাগে নহয় জানো চ' ইয়াত আমি কি করিম এটু পি লিখিলু প্লাস আমি টু কিউ ঠাইত কি লিখিম আমি পি প্লাস লিখিম এই টু কিউ ঠাইত আমি কি লিখিম পি প্লাস পি এটু পি লিখিলু আর টু কিউ ঠাইত আমি পি প্লাস লিখিলু এটু মাইনাস আর এটু ব্র্যাকেট ক্লোজ হয়ে গেল ঠিক তে এই যেটু টু কিউ আছে টু কিউ ঠাইত আমি লিখিম পি প্লা তারপর প্লাস এটু আর মাইনাস পি ব্র্যাকেট ক্লোজ তারপর এই যেটু পি আর এটু আর পি প্লাস আর তার ঠাইত আমি কি লিখব টু কিউ লিখব পাইম টু কিউ লিখিলু প্লাস এটু টু কিউ এইটো টু কিউ হ'ল এতিয়া ইয়াত চোৱা এইটো প্লাছ আৰু এইটো মাইনাছ আৰ কেঞ্চেল হৈ গ'ল ঠিক তেনেকৈ মাইনাছ পি প্লাছ পি কেঞ্চেল হৈ গ'ল চাও আমাৰ পেকেটত কি থাকিলে পি আৰু পি পি প্লাছ পি কিমান হ'ব টু পি হৈ যাব ঠিক তেনেকৈ ইয়াত আৰ প্লাছ আৰ কিমান হ'ব টু আৰ হৈ যাব আৰু ইয়াত টু কিউ আৰু টু কিউ কিমান হ'ব ফ'ৰ কিউ এতিয়া যদি আমি কেইটা পূৰণ কৰোঁ দুই দুই গুণ চাৰি চাৰি চাৰিগুণ ষোল্ল এইটো পি কিউ আৰ চ' পি কিউ আৰ চ' এইটো চাৰি নম্বৰটো আমাৰ শুদ্ধ অপশ্যন আশা কৰিছোঁ তোমালোকে বুজি পালা ছ' আজিৰ ভিডিঅ'টোত ইমানেই আছিল মই তিনিটা সমস্যা তোমালোকক সমাধান কৰি দেখুৱালোঁ আৰু ইয়াৰ নেক্সট ভিডিঅ'বোৰত মই বাকী যিখিনি সমস্যা আছে ত্ৰিছটা আমাৰ গণিতৰ কুৱেশ্যন আহিছিল তাৰে মই তিনিটা আজিত দেখুৱালোঁ আৰু বাকী সাতাইছটা বাকী থাকিল মই সাতাইছটাও তোমালোকৰ ইয়াৰ নেক্সট ভিডিঅ'ত তোমালোকৰ বাবে লৈ আহিম আৰু বিজ্ঞানৰ যিখিনি প্ৰশ্ন আছিল তাৰ উত্তৰসমূহো মই লৈ আহিম গতিকে মোৰ চেনেলটো যদি প্ৰথম চাই আছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা আৰু বেলাইকনটো প্ৰেছ কৰি থ'ব যাতে মই দিয়া ভিডিঅ' নটিফিকেশ্যনটো তোমালোকে পোৱা আৰু তোমালোকৰ বন্ধুবৰ্গৰ মাজতো শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো যাতে সিহঁতে ভিডিঅ'টো চাই উপকৃত হয় ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ